মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি নতুন এটা ভিডিঅ'লৈ তোমালোকৰ ওচৰলৈ আহিছোঁ। আজিৰ ভিডিঅ'টোত আমি শংকৰদেৱ শিশু নিকেতনৰ ক্লাছ ছেভেনৰ ইংৰাজীৰ পাঠ্যপুথিৰ 8 নম্বৰ পাঠ কোঅপাৰেটিভ এণ্ড প্ৰস্পাৰ এই পাঠটোৰ প্ৰশ্নোত্তৰসমূহ কৰিবলৈ লৈছোঁ। আশা কৰোঁ তাই মন দি শুনিবা আৰু বুজিবলৈ চেষ্টা কৰিবা। আহা তেনেহ'লে, পাঠটো যিহেতু দীঘলীয়া, কামখিনি বহুত দীঘলীয়া, গতিকে আমি সময় নষ্ট নকৰোঁ। তাৰ আগতে মই এটা কথা কৈ লওঁ, তোমালোকে আখৰখিনি মই অলপ ডাঙৰকৈ লিখিছোঁ। দুয়েকে মোক কৈছিল যে মই লিখা আখৰবোৰ তেওঁলোকৰ বাবে সৰু হৈছে, বুজি পোৱা নাই, সেয়ে মই আজি অকণমান ডাঙৰকৈ লিখিছোঁ। তোমালোকৰ বাবে উপযুক্ত হৈছে নে নাই তোমালোকে কমেণ্টত উত্তৰ দিবা বুলি আশা কৰিলোঁ। আৰু যদি পাঠটো মোৰ ভাল লাগে তেনেহ'লে তোমালোকে বন্ধুবৰ্গৰ লগত লাইক আৰু শ্বেয়াৰ কৰিবা বুলি আশা কৰিলোঁ। আৰু লগতে লাইক বাটনটো এলাহ নকৰি টিপি দিবা বুলিও আশা ৰাখিলোঁ। এতিয়া আহাচোন প্ৰশ্নখিনি আমি চাওঁ। কুৱেশ্যন নম্বৰ 1, আনচাৰ ইন 1 অৰ 2 চেণ্টেঞ্চেছ, এটা বা দুটা বাক্যত উত্তৰ দিবলৈ কৈছে। হোৱাট আৰ দ্য স্পৰ্টছ ডেট ডক্টৰ কুৰিয়ান ৱাজ গুড এট, ডক্টৰ কুৰিয়ান কি কি খেলত ভাল আছিল? আনচাৰ, ডক্টৰ কুৰিয়ান ৱাজ গুড এট ক্ৰিকেট, টেনিছ এণ্ড বক্সিং। ডক্টৰ কুৰিয়ান ক্ৰিকেট, টেনিছ আৰু বক্সিঙত ভাল আছিল। হু ৱেৰ প্ৰটেক্টেড ফ্ৰম বিইং এক্সপ্লয়টেড, শোষিত হোৱাৰ পৰা কাক কাক ৰক্ষা কৰা হৈছিল? আনচাৰ, দ্য পুৱৰ মিল্ক প্ৰডিউচাৰ্ছ ৱেৰ প্ৰটেক্টেড ফ্ৰম বিইং এক্সপ্লয়টেড, দুখীয়া গাখীৰ উৎপাদকসকলক শোষণৰ পৰা ৰক্ষা কৰা হৈছিল। তাৰপিছত কুৱেশ্যন নম্বৰ 3, হু মেড ইণ্ডিয়া দ্য লাৰ্জেষ্ট মিল্ক প্ৰডিউচাৰ অফ দ্য ৱৰ্ল্ড, বিশ্বৰ আটাইতকৈ বেছি দুগ্ধ উৎপাদনকাৰী ৰাষ্ট্ৰ হিচাপে ভাৰতবৰ্ষক কোনে তৈয়াৰ কৰিছিল বা ভাৰতবৰ্ষক কোনে সেই পৰ্যায়লৈ লৈ গৈছিল? আনচাৰ, ডক্টৰ ভাৰ্গিজ কুৰিয়ান মেড ইণ্ডিয়া দ্য লাৰ্জেষ্ট মিল্ক প্ৰডিউচাৰ অফ দ্য ৱৰ্ল্ড, ডক্টৰ ভাৰ্গিজ কুৰিয়ানে ভাৰতবৰ্ষক পৃথিৱীৰ সবাতোতকৈ বেছি দুগ্ধ উৎপাদন কৰা ৰাষ্ট্ৰ হিচাপে পৰিগণিত কৰিছিল বা সেই পৰ্যায়লৈ লৈ গৈছিল। হোৱাট ইজ দ্য ইণ্টাৰনেশ্যনেল এৱাৰ্ড গিভেন টু ডক্টৰ কুৰিয়ান, ডক্টৰ কুৰিয়ানক কোনটো আন্তঃৰাষ্ট্ৰীয় পুৰস্কাৰেৰে সন্মানিত কৰা হৈছিল? আনচাৰ, ডক্টৰ কুৰিয়ান ৱাজ এৱাৰ্ডেড উইথ দ্য প্ৰেষ্টিজিয়াছ ৰেমন মেগছেছে এৱাৰ্ড, ডক্টৰ কুৰিয়ানক সন্মানজনক ৰেমন মেগছেছে এৱাৰ্ডৰ দ্বাৰা সন্মানিত কৰা হৈছিল। তাৰপিছত কুৱেশ্যন নম্বৰ 5 চোৱা, কমপ্লিট এ চেণ্টেঞ্চ, ডক্টৰ কুৰিয়ান মে ৰাইটলি বি কল্ড, এইখিনিলৈকে দি তাৰপিছত খালী ঠাই দিছে। আমি ইয়াত লিখিব লাগিব আৰ্কিটেক্ট অৱ ইণ্ডিয়াজ মডাৰ্ণ ডেইৰী ইণ্ডাষ্ট্ৰী এণ্ড দ্য ফাদাৰ অৱ দ্য হোৱাইট ৰিভলিউশ্যন। ডক্টৰ কুৰিয়ানক আমি উপযুক্ত কি বুলি ক'লে উপযুক্ত হ'ব, আৰ্কিটেক্ট অৱ ইণ্ডিয়াজ মডাৰ্ণ ডেইৰী ইণ্ডাষ্ট্ৰী, ভাৰতৰ দুগ্ধ উদ্যোগৰ নিৰ্মাতা বুলি ক'ব পাৰি, আৰু দ্য ফাদাৰ অৱ দ্য হোৱাইট ৰিভলিউশ্যন, আৰু দুগ্ধ শ্বেত বিপ্লৱৰ ফাদাৰ, দেউতাক পিতৃ বুলি কোৱা ক'লে উচিত হ'ব। লিষ্ট দ্য ভেৰিয়াছ মিল্ক প্ৰডাক্টছ, গাখীৰৰ পৰা উৎপাদন হোৱা বস্তুবিলাকৰ নাম লিখা। আনচাৰ, কাৰ্ড, বাটাৰ, পনীৰ, চুইটছ, চীজ, আইচক্ৰীম, ক্ৰীম, ঘি এটচেট্ৰা। ঢেৰ আছে গাখীৰৰ পৰা উৎপাদিত হোৱা বস্তু, কিন্তু মই কেইটামান তোমালোকৰ বাবে লিখি দিছোঁ। সচৰাচৰ আমি দেখি থকা, শুনি থকা, বুজি থকা বস্তু, চিনি পোৱা বস্তু, দৈ, মাখন, পনীৰ, মিঠাই, চীজ, আইচক্ৰীম, ক্ৰীম, ঘিউ, এইকেইটা বস্তু
সচৰাচৰ আমি পাই থাকোঁ বা ব্যৱহাৰ কৰোঁ। ইয়াৰ পিছৰ প্ৰশ্নটো চোৱা, মেচ দ্য চিনোনিম। চিনোনিম মানে সমান অৰ্থ বুজোৱা শব্দ। দুটা শব্দ ইংৰাজীত চিনোনিম আৰু এণ্টনিম। এণ্টনিম মানে হৈছে বিপৰীত শব্দ আৰু চিনোনিম মানে হৈছে সমান অৰ্থ বুজোৱা শব্দ। ৰিয়েৰ্ড মানে ব্ৰেড। ৰিয়েৰ্ড মানে ব্ৰেড, বি আৰ ই ডি, ব্ৰেড। তাৰপিছতে প্ৰফিট। প্ৰফিটৰ অৰ্থ হ'ল গেইন, লাভ কৰা। টাস্ক, টাস্ক মানে হ'ল ৱৰ্ক, কাম। কেটল, কেটল মানে হ'ল লাইফ ষ্টক, জীৱ জন্তু। মিয়াগ্ৰী, মিয়াগ্ৰী মানে হৈছে স্কেণ্টি, স্কেণ্টি তাকৰীয়া। মিয়াগ্ৰী মানেও তাকৰীয়া, স্কেণ্টি মানেও তাকৰীয়া। ইয়াৰ পিছৰ প্ৰশ্নটো চোৱা, ফাইণ্ড দ্য কাৰেক্ট এণ্টনিম। এণ্টনিম মানে মই আগতে কৈছোঁ বিপৰীত শব্দ। ফাইণ্ড দ্য কাৰেক্ট এণ্টনিম ফ্ৰম দ্য ৰিলেশ্যন ফৰ দ্য ৱৰ্ডছ গিভেন বিলাও। তলত দিয়া শব্দকেইটাৰ উপযুক্ত বিপৰীত শব্দ পাঠটোৰ পৰা বাছি উলিয়াবলৈ কৈছোঁ। আমাক এইফালৰকেইটা দিয়া আছে, ইজি ৰিচ, ইজি বেড ৰিচ পাব্লিক আৰু স্মলেষ্ট। ইয়াৰ বিপৰীত শব্দ আমি লিখিম এনেদৰে, ইজি হাৰ্ড, ইজি মানে সহজ, হাৰ্ড মানে টান, কঠিন। বেড মানে বেয়া, গুড মানে ভাল। ৰিচ মানে ধনী, পুৰ মানে দুখীয়া। পাব্লিক মানে ৰাজহুৱা, প্ৰাইভেট মানে ব্যক্তিগত। স্মলেষ্ট মানে আটাইতকৈ সৰু, লাৰ্জেষ্ট মানে আটাইতকৈ ডাঙৰ। ইয়াৰ পিছত আহিলে ৱৰ্ড নোট। ৱৰ্ড নোটটো ইয়াত এটা বস্তু দিছে, তোমালোকে পঢ়ি চাইছা চাগে। ৱৰ্ড নোটত দিছে এই দুটা বস্তু তোমালোকে পঢ়ি চাবা। ইয়াত আচলতে ইয়াত ছিংগুলাৰ আৰু প্লুৰেল নাম্বাৰৰ কথা কোৱা হৈছে। যিবিলাক শব্দৰ শেষত এফ থাকে সেই শব্দবোৰ প্লুৰেল কৰিলে এফৰ ঠাইত ভি হৈ যায় আৰু তাৰ লগত ই এছ যোগ হয়। এতিয়া এইটো চোৱা, এ থিফ ষ্টিলিছলি এণ্টাৰ দি হাউচ। এনেকৈ ছিংগুলাৰ নাম্বাৰ দি পেলাই এটা পেৰেগ্ৰাফ দিছে, মই পঢ়ি নাথাকোঁ, বহুত দীঘলীয়া হয় ভিডিঅ'টো। তাৰ উত্তৰটো হৈছে, এই থিফৰ প্লুৰেল হৈছে থিফছ। ঠিক তেনেদৰে ইয়াৰ পিছৰ ৱৰ্ডটো হৈছে নাইফ, কে নাই এফ ই। নাইফৰ প্লুৰেল হৈছে নাইফছ। তাৰপিছত মই কৈছোঁ আগতে যে এফ থাকিলে, এফ বা এফ ই থাকিলে কি হয়, ভি ই এছ হয় দেই। তাৰপিছতে চাইল্ড, চাইল্ডৰ প্লুৰেল হ'ল চিলড্ৰেন। তাৰপিছতে আহিলে অক্স, ইয়াতে আছে অক্স আৰু এই প্লুৰেলটো হ'ল অক্সেন। তাৰপিছতে নেক্সটটো আছে টুথ, টুথ মানে দাঁত, টিথ, টিথ মানে গোটেই দাঁতখিনি কথা কৈছে। এতিয়া আমাক এটা কাম কৰিবলৈ যে, নাও কম্পেয়াৰ দিজ টু পেছেজেছ এণ্ড নোট দ্যাট চেঞ্জেছ ইন দ্য আণ্ডাৰলাইন ৱৰ্ডছ। এই দুটা আমাক কৰিবলৈ ক'লে। তাৰপিছতে এতিয়া ফাইণ্ড আউট কৰিলোঁ, এইটো এফ বা এফ ই য'ত থাকে প্লুৰেল কৰিলে কি হৈ যায়, ভি ই এছ হৈ যায়। আৰু কিছুমান নাউন আকৌ গোটেই শব্দটোৱেই সলনি হৈ যায়, যেনে অক্স, অক্সটো সাৰ গৰু, অক্সেন মানে বেছি সাৰ গৰু। তাৰপিছত চাইল্ড, চাইল্ড মানে শিশু, চাইল্ড চিলড্ৰেন, চিলড্ৰেন মানে শিশুবিলাক। এতিয়া সাম নাউন গেট প্লুৰেল ফৰ্মছ বাই চেঞ্জিং দ্য ইনচাইড ভাৱেল অফ দ্য ছিংগুলাৰ। কিছুমান নাউন আকৌ ছিংগুলাৰৰ পৰা প্লুৰেল কৰোঁতে মাজৰ যিটো ভাৱেল থাকে সেই ভাৱেলটো বদলি হৈ যায়। এম এ এন মেন, মেনত এইটো ভাৱেল, আমি প্লুৰেল কৰিলে কি হ'ব, মেন, মেনটো এম ই এন, এম ই এন, এৰ ঠাইত ই হৈ গৈছে। ঠিক তেনেদৰে ফুড, এফ ডবল অ' টি ফুড, আমি কৰিলোঁ কি, এফ ই ই টি ফিট। মেন মানে প্লুৰেল, বহুত মানুহ, ফিট মানে হৈছে ভৰিবিলাক, ভৰিটো ভৰিবিলাক। ঠিক তেনেদৰে এতিয়া চোৱা, অল লিভছ, এইটো নেক্সটটো চোৱা, টাস্ক ওৱান, টাস্ক ওৱানটো আমি ইয়াত কৰি লৈছোঁ। অল লিভছ, অল লিভছ আৰ গ্ৰীণ বাট
ইয়াত ড্ৰেছ এটা দিছে। এই ড্ৰেছটো মই ৰঙাই দিছোঁ কিতাপত চোৱা। ইয়াত তোমালোকৰ পেজ নাম্বাৰ 34ত তোমালোকে উলিয়াই চাই যাব পাৰা। এইটো 34 35ত দিছে এক্সাৰচাইজটো। এতিয়া তাত তোমাৰ দিছে অল লিভছ আৰ গ্ৰীণ বাট দিছ ড্ৰেছ ইজ ব্ৰাউন। এতিয়া ইয়াত প্লুৰেলটো আছে, কিন্তু ইয়াত আমি ছিংগুলাৰ নাম্বাৰটো লিখিব লাগিব। লিফ দিচ লিফ এইখন পাত। তেনেদৰে দিচ ওমেন ইজ ভেৰি টকেটিভ বাট জেনেৰেলি ওমেন আৰ কাম। এতিয়া ইয়াতে এই ওমেনটো ছিংগুলাৰ নাম্বাৰ আৰু এইটো হ'ল প্লুৰেল নাম্বাৰ। মই ইয়াত আঁচডাল মিছ কৰি গৈছোঁ, আঁচডালকে দি দিব লাগিব। ইয়াৰে প্লুৰেলটো হ'ল এইটো। তাৰপিছত মাই ছেকেণ্ড চাইল্ড ইজ, মোৰ দ্বিতীয় সন্তানটি এট হোম ঘৰত আছে, বাট অল মাই আদাৰ চিলড্ৰেন আৰ এট স্কুল। কিন্তু মোৰ বাকীকেইটা শিশু বা সন্তান স্কুলত আছে। চাৰি নম্বৰটো চোৱা, অল দ্য গিজ আৰ ইন দ্য পণ্ড। ৰাজহাঁহবিলাক ক'ত আছে? পুখুৰীটোত আছে। কিন্তু দিছ লেম গুজ ইজ অন দ্য লেণ্ড। কিন্তু এই খোৰা হাঁহজনী ক'ত আছে? মাটিৰ ওপৰত আছে। এতিয়া তাৰপিছৰ দুই নম্বৰটো চোৱা, এব্ৰিভিয়েশ্যন লিখিবলৈ কৈছে। এব্ৰিভিয়েশ্যন তোমালোকে পাইছেনে বাৰু কেতিয়াবা? কিছুমান বস্তুৰ শ্বৰ্ট ফৰ্মত লিখে, তাক আমি সম্পূৰ্ণকৈ লিখি দেখুৱাব লাগে। যেনেকৈ বি এটো হ'ল বেচেলৰ অফ আৰ্টচ, BSc বেচেলৰ অফ ছায়েন্স, MA মাষ্টাৰ অফ আৰ্টচ, PTA পেৰেণ্ট টিচাৰ এছ'চিয়েশ্যন। তাৰপিছত আহিলে PTO প্লিজ টাৰ্ণ অ'ভাৰ। তাৰমানে পাত যে লুটিয়াওঁ আমি লিখি গ'লে বহীখনৰ পাতখনত আমি PTO লিখোঁ লাষ্টত, তাৰমানে ঘূৰাই চাওক। MBBS বেচেলৰ অৱ মেডিচিন এণ্ড, ইয়াতে অপটো মিছ হৈ গৈছে, বেচেলৰ অৱ চাৰ্জাৰী। তাৰপিছৰটো চাওঁ, BVSC বেচেলৰ অৱ ভেটেনেৰি ছায়েন্স। তাৰপিছত আহিলে BDS বেচেলৰ অৱ ডেণ্টেল চাৰ্জাৰী। তাৰপিছত আহিলে MCA মাষ্টাৰ অৱ কম্পিউটাৰ এপ্লিকেশ্যন, মাষ্টাৰ অৱ কম্পিউটাৰ এপ্লিকেশ্যন। তাৰপিছতো আহিলে UNO ইউনাইটেড নেশ্যনচ অৰ্গেনাইজেশ্যন। এতিয়া ক্লাছ টুলৈ চোৱা, ক্লাছ টুক আমাক দিছে প্ৰিপজিশ্যনেল ফ্ৰেজ কেইটামান দিছে। প্ৰিপজিশ্যনেল ফ্ৰেজকেইটা ইয়াত দি দিছে তোমাৰ, দেই মই চাই দিছোঁ এইটো পৃষ্ঠাত, ইন স্পাইট অফ দ্য হাৰ্ড ৱৰ্ক দে ৰিমেইণ্ড পুৱৰ। কষ্ট কৰিছিল কৰা স্বত্বেও তেওঁলোক দুখীয়া হৈয়ে আছিল। এই ইনস্পাইট অফটো প্ৰিপজিশ্যনেল ফ্ৰেজ বুলি কয়। তাৰপিছতে ছেকেণ্ডটো চোৱা, হি ষ্ট্ৰোভ ইনচিচেণ্টলি ইন অৰ্ডাৰ টু এক্সপাণ্ড আমুল মিল্ক ইউনিট। এই ইন অৰ্ডাৰটো মানে কিবা এটা কৰিবলৈ, কিবা এটা আগবঢ়াই নিবলৈ, এজ এ ৰিজাল্টৰ অৰ্থ হ'ল ফলস্বৰূপে। তাৰপিছত ইন এডিশ্যন টু, ইয়াৰ উপৰিও এই যে এই আণ্ডাৰলাইন কৰা যিকেইটা ফ্ৰেজ পাইছা, এইকেইটাক কোৱা হয় প্ৰিপজিশ্যনেল ফ্ৰেজ। এই প্ৰিপজিশ্যনেল ফ্ৰেজটোত সদায় কি থাকে? এটা এটা প্ৰিপজিশ্যন থাকে ফ্ৰেজটোৰ লগত। এতিয়া ৰিড দ্য ফলোয়িং পেছেজ, এইটো চোৱা, জন এণ্ড জেন ৱেণ্ট আপ দ্য হিল ইন অৰ্ডাৰটো, এই ইন অৰ্ডাৰটোতো তোমালোকে আণ্ডাৰলাইন কৰি যোৱা। তোমালোকৰ পাঠ্যপুথি আছে না হাতত, এই ইন অৰ্ডাৰটোতো তোমালোকে আণ্ডাৰলাইন কৰি যাব লাগিব। ইন অৰ্ডাৰটো মানে এটা, এইটো এটা প্ৰিপজিশ্যনেল ফ্ৰেজ। গতিকে এই ইন অৰ্ডাৰটো আণ্ডাৰলাইন কৰা এনেদৰে, ইন অৰ্ডাৰ টু। ঠিক তেনেদৰে আকৌ
in addition to, এইটো এটা প্ৰিপোজিচনেল ফ্ৰেজ। তাৰপিছতে অন একাউণ্ট অফ, এই অনৰ পৰা আৰম্ভ হৈছে এইফালে, অন একাউণ্ট অফ উপলক্ষে বা কাৰণে, ইন স্পাইট অফ সত্ত্বেও, সত্ত্বেও। এতিয়া আমি কি কৰিব লাগিব, আণ্ডাৰলাইন দ্য প্ৰিপোজিচনেল ফ্ৰেজ ইন দ্য পেছেজ, আমি অলৰেডি কৰিলোঁ এইটো। তাৰপিছত ইউজিং দ্য প্ৰিপোজিচনেল ফ্ৰেজেজ আনচাৰ দ্য ফলোয়িং, এই প্ৰিপোজিচনেল ফ্ৰেজেজকেইটা ইউজ কৰি আমি এই তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ কৰিব লাগিব। হোৱাই ডি জন এণ্ড জেন গ' আপ দ্য হিল, এইটো চোৱা। হোৱাই ডি জন এণ্ড জেন গ' আপ দ্য হিল, জন এণ্ড জেন ৱেণ্ট আপ দ্য হিল ইন অৰ্ডাৰ টু ফেচ এ পেইল অফ ৱাটাৰ। তাৰপিছৰটো চোৱা, Did they bring only water? তেওঁলোকে কেৱল পানী আনিছিল নেকি? They brought back a basket of basket full of fruits in addition to water. পানীৰ উপৰিও তেওঁলোকে এটা বাস্কেটত ভৰ্তিকৈ ফল লৈ আহিছিল। চিটো চোৱা, Why did John fall down? John কিয় সৰি পৰিছিল? Answer, John fell down, John পৰি গৈছিল on account of load, তাৰ ওজনৰ কাৰণে, ওজন বেছি হৈছিল, তেওঁ কঢ়িয়াই অনা বস্তুৰ ওজন বেছি হৈছিল। Complete the sentence, in spite of being hurt, he managed to reach home. এই in spite of টো জেগাডোখৰ খালী আছে কিতাপত, তোমালোকে চাব পাৰা। এইটো চোৱা, ইন স্পাইট অফ, এইটো কমপ্লিট দ্য চেণ্টেন্স, এই খালী জেগাডোখৰত আমি লিখিব লাগিব এনেদৰে, ইন স্পাইট অফ, এয়া ইন স্পাইট অফ, ইন স্পাইট অফ বিং হাৰ্ট হি মেনেজ টু ৰিচ হোম, দুখ পোৱা স্বত্তেও তেওঁ ঘৰ পাবলৈ সক্ষম হৈছিল। এতিয়া এই লাষ্টৰটো চোৱা, টাস্ক থ্ৰী, টাস্ক থ্ৰী তোমালোকৰ কিতাপত উলিয়াই লোৱা, তাত তোমালোকে পাবা, ইউজ এপ্ৰপ্ৰিয়েট প্ৰিপোজিচনেল ফ্ৰেজ এণ্ড কমপ্লিট দ্য ফলোয়িং চেণ্টেঞ্চেছ, উপযুক্ত প্ৰিপোজিচনেল ফ্ৰেজ বহুৱাই বাক্য পূৰা কৰা। হি ডিড নট ডু হিজ হোমৱৰ্ক, ডেচ এভইড পানিছমেণ্ট, হি এপ্লাইড ফৰ লিভ। এতিয়া ইয়াত আমি এই খালীডোখৰত, তেওঁ হোমৱৰ্ক কৰা নাছিল, এভইড পানিছমেণ্ট, হি এপ্লাইড ফৰ লিভ, সেইকাৰণে সি কি কৰিছিল, সেই পানিছমেণ্টৰ পৰা হাত সাৰিবলৈ সি ছুটিৰ দৰখাস্ত কৰিছিল। এতিয়া এই খালী ঠাইডোখৰত আমি লিখিম ইন অৰ্ডাৰ টু, ইন অৰ্ডাৰ টু, সেই খালী ঠাইডোখৰত জেগাডোখৰ কম কাৰণে মই বহীখনতে লিখি দেখুৱাইছোঁ। তাৰপিছত দুই নম্বৰটো চোৱা, হি ডেচ হিজ ইলনেছ, হি প্লেইড ৱেল এণ্ড ৱান দ্য মেটচ, বেমাৰৰ স্বত্তেও হ'ব ইয়াত, স্বত্তেও ইংৰাজী ইন স্পাইট অফ, এতিয়া এই ইন স্পাইট অফটো তাত লিখিম খালী ঠাইডোখৰত। তাৰপিছত আমি বাক্যটো পঢ়ি চাম চোৱা, ইন স্পাইট অফ হিজ ইলনেছ হি প্লেইড ৱেল এণ্ড ৱান দ্য মেটচ, বেমাৰ হোৱাৰ স্বত্তেও তেওঁ ভালদৰে খেলিছিল আৰু মেটচখন জিকিছিল। তাৰপিছত ডেচ দ্য ব্ৰঞ্জ মেডেল আঞ্জু জৰ্জ ৰিচিভ ছেভেৰেল কেচ এৱাৰ্ডছ, ডেচ দ্য ব্ৰঞ্জ মেডেল, ব্ৰঞ্জ মেডেলটোৰ উপৰিও অঞ্জু জৰ্জে কি পাইছিল, বহুতখিনি কেচ এৱাৰ্ড পাইছিল। এতিয়া ইয়াত হ'ব ইন এডিশ্যন টু, উপৰিও বুলি ক'লোঁ নহয়, ইন এডিশ্যন টু কেচ এৱাৰ্ড, ইন এডিশ্যন টু দ্য ব্ৰঞ্জ মেডেল অঞ্জু জৰ্জ ৰিচিভ ছেভেৰেল কেচ এৱাৰ্ডছ। এতিয়া এইখিনিতে এই পাঠটো শেষ হৈছে। মই আশা কৰিছোঁ এইবাৰ মোৰ আখৰকেইটা অলপ ডাঙৰকৈ ৰাখিছোঁ, তোমালোকে নিশ্চয় অসুবিধা নোপোৱা, তথাপিতো তোমালোকে মোক কমেণ্ট বক্সত ঠিক হৈছেনে নাই এটা কমেণ্ট দি জনাবা।
এতিয়া তেনেহ'লে আজি পাঠটো এৰিছোঁ। মন দিবা, আটাইয়ে বুজিবলৈ চেষ্টা কৰিবা, আৰু যদি কিবা অসুবিধা থাকে মোক কমেণ্ট বক্সত লিখিবা। যেনেকৈ তোমালোকৰ কোনোবাই লিখি দিলে যে আখৰবোৰ বুজি পোৱা নাই, সেইবাবে মই আখৰবোৰ ডাঙৰ কৰি এই পাঠটো প্ৰস্তুত কৰিলোঁ। ঠিক তেনেদৰে কিবা আশা থাকিলে খোলাকৈ ক'বা, মই কোনো বেয়া নাপাওঁ। ধন্যবাদ, আজিলৈ এৰিছোঁ।